So everybody and welcome back to the channel. तो बर्तमान এতিয়া बहुत राति হৈ গ'ল তো ইমান প্ৰায় বেছিকৈ নেদেখাওঁ তো এতিয়া মই গৈ আছোঁ চাবজত আছিলে কাৰণ 250 যোনকেইটা এক্সট্ৰা কিট আছিলে তো সেইকেইটাত তো হৈ গ'ল তো বাকী প্ৰিণ্টকেইটা আছিলে সেই প্ৰিণ্টকেইটা কৰিবলৈ যাওঁ এতিয়া তো বেছি ভিডিঅ' নেদেখাওঁ জাষ্ট শ্বৰ্ট ক্লিপ কেইটামান দিম that this is a proof মানে কিমান কেনেকৈ কি কৰিব লাগে একচুৱেলি মই এতিয়া কাইণ্ড অফ মোৰ ভিডিঅ'বোৰ এনেকুৱা হৈ গৈছে এতিয়া যে কি কৰোঁ মানে ডাইৰেক্ট ৰ দেখাই আছোঁ তো কাইণ্ড অফ এনেকুৱা হৈ গৈছে হেলমেটটো গ'ল আমাৰ হেলমেটটো ক'ত অঁ গেৰেজত আছে চাগে ৰ পালোঁ অ'কে তো যিমানখিনি পাৰোঁ দিম ভিডিঅ'ত এতিয়া যাওঁ আৰু ভাগৰ লাগিছে দিনটো ৰেষ্টে নাই ষ্টিল মানে দিছ ইজ হোৱাট আই ডু তো ষ্টিক এৰাউণ্ড এতিয়া যাওঁ প্ৰথমতে যাওঁ ভিডিঅ' কেইটামান আপলোড কৰি লওঁ শ্বেডিউল কৰি লওঁ যোনকেইটা তোমালোকে চালা চাগে এতিয়ালৈকে তো সেইকেইটা ভিডিঅ' মই এতিয়া আপলোড কৰোঁ সুবৰ্ণৰ ঘৰত ৱাইফাই আছে প্ৰিণ্টটো খালি কোৱালিটি ভাল আহিছে ন সৰু কৰি দিলোঁ যে আচলতে লেমনেশ্যন মাৰি দিলে বস্তু এনেও ভাল হাইড্ৰ ড্ৰিপিং লাইট নেকি তো হৈ গ'ল ক'ত গ'ল এইকেইটা হ'ল 12টা বাজিব এতিয়া অলপ পাছত যামগৈ ক'ত ধৰোঁ মাৰি আছোঁ লগ অ'কে যাবলৈ হৈ গ'ল কিন্তু বৰষুণে দিছে তোমাৰ বহুত কষ্ট হয় দেই এনেকৈ কষ্ট হৈ যায় বহুত টাইম হৈছে এতিয়া 12টা বাজিব হ'ল কামখিনি কৰিলোঁ তাকো কমপ্লিট নহ'লেই ইমান কষ্ট কৰিব লগা হৈছে এনেকৈ যাওঁগৈ ব'লা মই চলাম সুমন সুদৰ্শন অভিজিত আছিলে গুচি গ'ল আধাতে এই আৰু লগতে ৰখাই থৈ দিছোঁ অকলে বেয়া লাগে যে এতিয়া যাওঁ ঘৰলৈ জল্দি দোকান খোলাই নাই দোকান নোখোলাকৈ আগতীয়াকৈ আহিব লগা হৈছে ৰেডি কৰিবলৈ কাৰণ এইখনত বহুত দিন লাগি আছে মানে কাম পিছ পৰি গৈছে ৰোজা মাহ চলি আছে কাৰণে এইখনে আছেগৈ কি এইটো জইন কৰি দিছে এইটো নোলালে নেকি এইখিনি হ'ল চব হৈ গ'ল ন অকল হেডলাইটৰ কভাৰকেইটাতহে লগাব আছে এইখিনি পটককৈ ওলাই যাব অকল এই 250টোৰ কাৰণেহে অলপ দিগদাৰ হৈ যায় বাকীটো হৈয়ে গ'ল ন অকল পঠিয়াবহে লাগে আৰু এটা KTM থাকি গ'ল নহয় ডাঙৰ চাইজৰো মানগাৰ্ডত লগাম কৈছিলে যে এই ইয়াতে আছে চাইজটো চাই লওঁ হৈ গ'ল সামৰণি কোম্পানী কালাৰত বেয়া লগা নাই মানে হয় নাই থিমটোত মানে চেচিছটো ব্লেক আছে ন চেচিছটো ব্লেক মানে কোম্পানী কালাৰ ন কেছ নাই মানে ভাল লাগিছে থিমটো তোমাৰখনত কেনেকুৱা চাব লাগিব এতিয়া তোমাৰখনত কেনেকুৱা লাগে বাৰু এতিয়া ভালেই লাগিব এইটো বস্তু লাগিলে ভাল লাগেই এনেও এইবোৰ বনাই মেলি পঠিয়াই নাই তোমাৰ পাৰফেক্ট ফিটিং নিদিয়ে আৰু তাই ইটো চাই সিটো বনাই ইটো চাই সিটো বনাই ফুটা চিনকেইটা দিলে ফুটা চিনকেইটা দিয়াৰ পাছতো মানে মিলা নাই মানে বস্তু জোৰ জবস্তি কৰিব লগা আছে ক'ৰবাত ইম্পেক্ট এটা পাই যাব কেটেককৈ ভাঙি থাকিব নিচিনা হৈ যাব মানে এতিয়া ফাইবাৰ গ্লাছটো ন এইখনৰ কাম হৈ গ'ল
খালি এতিয়া এইখনে ভাল, এইখন বেছি কালাৰটো মেটচ কৰিছে কাৰণে ভাল লাগিছে। ইটোৰ লগৰ যোনখন গ্ৰে কালাৰ পেনেল বনিছিলে দেৰি হৈ গ'ল কাৰণে গুচি গ'ল, কিন্তু অলপ মিক্স মেচ হৈ গ'ল, লগাবলৈ নোৱাৰিলোঁ মানে ফিটিংটো। হৈ যাব, পাছত যোগাৰ কৰি ল'ম, আজি দেৰি হৈছে কাৰণে গুচি গ'ল। কিন্তু এইখন যোনটো কালাৰ কম্বিনেশ্যন আছে ন একদম বেষ্ট। এতিয়া যাওঁ চন্দ্ৰ আছিলে আণ্ডাৰবেলি লগাবলৈ, খালি বৰষুণ যাক দি দিলে নহয়, বহুত ঝেমেলা হৈ গৈছে। ৰাতিপুৱা 8টা বজাতে অহা, এতিয়া 3টা বাজিব হৈ গ'ল। ঠিক আছে নে? অ'কে। হিলে নেকি? লাগিছে নেকি? এই হ'ব, চিধা কৰিলে হৈ যাব। ঘাটকেইটাৰ কাৰণেও হয় মানে নালাগে ন? ঠিকেতো পাইছোঁ মই, বঢ়িয়া লাগিছে। খুলিয়াই বদলি গ'ল একেবাৰে। নাই ঠিকে আছে, তুমি চলাই চাবা, মই চলাওঁ তেতিয়াহ'লে। বহুত দিনৰ মূৰত PS4 ডিউক চলাইছোঁ, মোৰখনৰ বাহিৰে মানে। একচুৱেলি এখন ABS মডেলটো হয়, ষ্টিল মানে ফিলটো মনত পৰি গৈছে একদম ষ্টাৰ্টিঙত মোৰ কেনেকুৱা পাইছিলোঁ। তো বাইকখন বৰ্তমান লেতেৰা হৈ আছে, এইখনত খালি 390 হেডলাইট লগাই থৈ দিছে, গুড ওৱান। তো এইখন পূৰা পাৰফেক্টলি কালাৰ লগত মেটচ কৰিছে, সেইকাৰণে বেছি হাই কেটচি লাগিছে পূৰা।